ব্লগলে আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো সকলোৱে ভালে কুশলে আছে আৰু সুস্থ আছে বুলি। আজি ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আপোনালোকে অতি সহজ পদ্ধতিৰে কেনেদৰে ঘৰতে ঘি তৈয়াৰ কৰিব পাৰে। যেহেতু বজাৰৰ ঘিৰ মূল্য বহুতেই বেছি আৰু ঘি কোনো বেলেগ বস্তু দি নহয় গাখীৰেৰে তৈয়াৰ কৰা হয়, যেটো আপোনালোক সকলোৱে জানেই। সো আজি মই আপোনালোকৰ ওচৰলৈ কম বাজেটৰ ঘি ৰেচিপি এটা লৈ আহিছো, যেটো আপোনালোকে অতি কম খৰচতে আৰু কম সময়ৰ ভিতৰতে নিজে ঘৰতে তৈয়াৰ কৰিব পাৰে। মোৰ আগৰ ভিডিঅ'বিলাকত ইমান বেছি মৰম দিয়াৰ কাৰণে বহুত ধন্যবাদ। মই ভবা নাছিলো ইমান কম সময়ৰ ভিতৰতে ইমান বেছি মৰম পাম বুলি, আৰু আশা কৰিছো আগলৈও এনেদৰে মৰম দি মোক আগুৱাই যোৱাত সহায় কৰিব। আৰু যোনে মোৰ চেনেলটো নতুনকৈ আহিছে, এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই, তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈ মই আপোনালোকলৈ আৰু ভাল ভিডিঅ' লৈ আহিব পাৰো। বৰ বেছি পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰো। ঘি বনাবলৈ আমাক লাগিব গাখীৰৰ সৰ, যিখিনি আপোনালোকে দেখিছে। এইখিনি মই যোৱা এসপ্তাহৰ পৰা এনেদৰে কালেক্ট কৰি ৰাখিছিলো। গাখীৰৰ সৰখিনি ষ্ট'ৰ কৰোঁতে মই সাজেষ্ট কৰিম আপোনালোকে এইখিনি ডিপ ফ্ৰিজাৰতে ৰাখিব, যাতে সৰখিনি সোনকালে বেয়া হৈ নাযায় আৰু ঘিখিনিও লং লাষ্টিং হয়। সৰখিনি মই এইমাত্ৰ ফ্ৰিজাৰৰ পৰা উলিয়াই আনিছো, সো আপোনালোকে দেখিছে বহুত বেছি হাৰ্ড হৈ আছে। এতিয়া আমি এইখিনি 4 ঘণ্টামান ৰুম টেম্পাৰেচাৰত ৰাখি দিম, যাতে ভালদৰে মেল্ট হৈ যায় আৰু আমাৰ মিক্স কৰোঁতে কোনো ধৰণৰ অসুবিধা নহয়। ইতিমধ্যে আমাৰ সৰখিনি মেল্ট হৈ গৈছে। এতিয়া এইখিনি ডাঙৰ বাটি এটা ট্ৰান্সফাৰ কৰি ল'ম, যাতে এইখিনি ফেটোতে সুবিধা হয়। এইখিনি আমি এতিয়া কণ্টিনিউয়াছলি ষ্টাৰ কৰি থাকিম, যেতিয়ালৈকে গাখীৰ আৰু ক্ৰীমখিনি কমপ্লিটলি ছেপাৰেট হৈ নাযায়। এয়া আপোনালোকে দেখিছে গাখীৰৰ পৰা ক্ৰীমখিনি বেলেগ হৈ আহিছে। এতিয়া আমি ইয়াতে এটুকুৰা আইচ কিউব এড কৰি দিম, যাতে আমাৰ ক্ৰীমখিনি ধুনীয়াকৈ গোট খাই যায়। ক্ৰীমখিনি গোট খোৱাৰ পাছত এতিয়া এইখিনি ভালদৰে স্কুইজ কৰি ল'ব, যাতে এক্সট্ৰা পৰিমাণৰ গাখীৰখিনি ওলাই যায়। লেফট অভাৰ গাখীৰখিনি আপোনালোকে পেলাই নিদিব। এইখিনি দি আপোনালোকে বেলেগ আইটেমছ যেনেকৈ বাদাম মিল্ক, পনীৰ আদি বনাওঁতে ব্যৱহাৰ কৰিব পাৰিব। নেক্সট কেৰাহী এটা গৰম কৰি তাত ক্ৰীমখিনি ঢালি কমপ্লিটলি গলালৈকে এৰি দিম। ক্ৰীমখিনি লিকুইড ফৰ্ম লোৱাৰ পাছত আপোনালোকে এইখিনি কণ্টিনিউয়াছলি ষ্টাৰ কৰি থাকিব, যাতে জ্বলি নাযায়। গেছটো আপোনালোকে ল' ফ্লেমতে ৰাখিব। তেতিয়ালৈকে ষ্টাৰ কৰি থাকিব, যেতিয়ালৈকে ক্ৰীমৰ কালাৰটো চেঞ্জ হয় এই কালাৰটো আহি যায়। আমাৰ ঘি ৰেডি। সো আপোনালোকে দেখিছেই মই কোৱাৰ দৰে বনাবলৈ তেনেই সহজ, আৰু আপোনালোকে খুব কম সময়ৰ ভিতৰতে নিজেই ঘৰতে তৈয়াৰ কৰিব পাৰে। এতিয়া আপোনালোকে ঘিখিনি চাকনি এখনৰ সহায়েৰে ভালদৰে চাকি ল'ব, যাতে ইয়াত কোনো ধৰণৰ পাৰ্টিকলছ থাকি নাযায়। এই সহজ ৰেচিপিটো আপোনালোকেও এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন, আৰু যদি আপোনালোকৰ কাৰণে অকণমান হ'লেও হেল্পফুল হয় তেন্তে মোক কমেণ্ট কৰি জনাব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আহিবলগীয়া দিনত মই আপোনালোকলৈ আৰু ভাল ভিডিঅ'ছ লৈ আহিব পাৰোঁ। তেন্তে আন এটি ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই হিমাংশী আজিলৈ ইমানতে বিদায় ল'লোঁ। মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ।